বিপার অঞ্চল রাইজে বর্তমান যুঁচরি পরিবেশ আসলে বিহু উপলক্ষে পহিলা বহাগর দিনাখনেরপা যুঁচরি গা পর্ব সেই পরম্পরা রক্ষা করে হুঁচরি পরিবেশন করেছে। মানে সামগ্রিক পরিবেশ মোট প্রতিবেশক দেখাবলে অনুরোধ জানালো যেহেতু আজি পহিলা বহাগ আর এই পহিলা বহাগর পরম্পরা রক্ষা করে এনেদরে দক্ষিণ পাড় অঞ্চল রাইজে গৃহয় গৃহয় গিয়ে আসলে হুঁচরি পরিবেশন করেছে। মূল সঠিকতায় ইয়ার সামগ্রিক যে পরিবেশ সেই পরিবেশ দেখা গেছে। আজিয়ে নববর্ষৰ নবদিনত এই নগৰ কীৰ্তনত আহি সেই সমস্তই সেৱা ধৰিছে। গতিকে হে প্ৰভু ভগৱন্ত, তেৰাসকলৰ সেৱাভাগ আপুনি মোৰ বুলি গ্ৰহণ কৰি লৈ এই মহাকীৰ্তনৰ ফলত যাতে সেইসকল গৃহমধ্যে যিকেইটি প্ৰাণী আছে সমস্ত প্ৰাণীকেইটা নিৰাপদে ৰক্ষা কৰি তোমাৰ চৰণ সেৱা কৰিবলৈ শক্তি ভক্তি প্ৰদান কৰিব। অ' হৰি অ' ৰাম প্ৰভু সহজে কৃপালু গুণক প্ৰকাশী ধৰি আছা হৰি ভকত বৎসল নাম ধেনু যেনে মতে বৎস কপাল সেইমতে ভকত কপালা ৰাম প্ৰভু ভগৱন্ত সেৱক আৰু ভক্ত সমস্ত একেটিপা একেডাল গছৰে আহনিপাল সেইহেতু প্ৰভু ভগৱন্ত আমি আপোনাক অৰ্পণ কৰিছোঁ এয়া ভক্তবৃন্দৰ লগতে সেৱক সমস্তৰ ভকতৰ পদ্মমুখে আকাশৰ যি সুবাক্য আপোনাৰ বৈকুণ্ঠলৈ বুলি আগবঢ়াই দিয়া হ'ল তাকে আপুনি সাৰোগত কৰি গোবিন্দ ভালত স্থান দিয়ক আৰু সেই সেৱাৰ ফলতেই যেন সেৱক সমস্তৰ সপৰিয়ালে কিবা কৰি মনৰ শতবাঞ্ছা পূৰ্ণ কৰক। অ' আহৰি অ' ৰাম।